নাম কি খুড়া? আপোনাৰ নাম কি? এই ৰাতিপুৱা ৰাতিপুৱা ধৰি লৈছে কিয়? কি দেখিলে আপোনালোকে কওকচোন গোটেইখিনি। হাঁহি উঠিছে দেখি দেখি হাঁহিছো আমি। কিমানমান সময় ধৰি আছে ইয়াতে? দহ মিনিটমান আছে আৰু, মানুহ জমা দেখি গুচি গ'ল আৰু। নাম কি খুড়া? আপোনাৰ নাম কি? এই ৰাতিপুৱা ৰাতিপুৱা ধৰি লৈছে কিয়? নাম কি খুড়া? আপোনাৰ নাম কি? এই ৰাতিপুৱা ৰাতিপুৱা ধৰি লৈছে কিয়? নাম কি খুড়া? আপোনাৰ নাম কি? এই ৰাতিপুৱা ৰাতিপুৱা ধৰি লৈছে কিয়?